নমস্কাৰ এই মুহূৰ্তত অসমৰ ছাত্ৰ-ছাত্ৰীসকলৰ বাবে আহি পৰিছে এটা সুখবৰ যিসকল ছাত্ৰ-ছাত্ৰীয়ে 2022 বৰ্ষত মেট্ৰিক পৰীক্ষাৰ উচ্চতৰ মাধ্যমিকৰ দ্বিতীয় বৰ্ষৰ ফাইনেল পৰীক্ষা দিব সেইসকল ছাত্ৰ-ছাত্ৰীৰ বাবে আহি পৰিছে এটা নতুন জাননী 2022 বৰ্ষৰ মেট্ৰিক পৰীক্ষা কেতিয়া অনুষ্ঠিত হ'ব কোন মাহত অনুষ্ঠিত হ'ব কোন তাৰিখৰ পৰা অনুষ্ঠিত হ'ব সবিশেষ এইটো ভিডিঅ'ৰ জৰিয়তে জনাম বহুতে কমেণ্টত কমেণ্ট কৰিছিল যে কেতিয়াৰ পৰা আৰম্ভ হ'ব মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকৰ ফাইনেল পৰীক্ষা আজি এইটো ভিডিঅ'ৰ জৰিয়তে আপোনালোকক জনাম গতিকে সকলোৱে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে মনোযোগেৰে চাই যাব আৰু আমাৰ চেনেলটো যদি নতুনকৈ আছে তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব এনেধৰণৰ নিত সদায় ভিডিঅ'সমূহ পাই থাকিবলৈ আহক আমি দেৰি নকৰি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ ছাত্ৰীসকল তোমালোকক এই মুহূৰ্তত জনাইছো এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ যিসকল ছাত্ৰ ছাত্ৰীয়ে কমেণ্ট কৰিছিল যে কেতিয়া আৰম্ভ হ'ব মেট্ৰিক পৰীক্ষা আৰু উচ্চতৰ মাধ্যমিকৰ দ্বিতীয় বৰ্ষৰ ফাইনেল পৰীক্ষা কোন মাহত অনুষ্ঠিত হ'ব কোন তাৰিখৰ পৰা অনুষ্ঠিত হ'ব বহুতে প্ৰশ্ন কৰিছিল কিন্তু আজি ওলাইছে সেই নটিচ আৰু নটিচত কোৱা হৈছে স্পষ্টভাৱে কেতিয়া আৰম্ভ হ'ব মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকৰ দ্বিতীয় বৰ্ষৰ ফাইনেল পৰীক্ষা 2022 চনৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকে এই যিটো নটিচ সেই নটিচটো তোমালোকে স্পষ্টভাৱে বাতৰি কাকতৰ নটিচটো তোমালোকে স্পষ্টভাৱে চোৱা ইয়াত কৈছে কিন্তু এইবেলি অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদে অনুষ্ঠিত কৰিবলগীয়া দ্বিতীয় বৰ্ষৰ পাক চূড়ান্ত পৰীক্ষা কেন্দ্ৰ কৰি সম্প্ৰতি মহাবিদ্যালয়সমূহৰ লগতে উচ্চতৰ মাধ্যমিকৰ বিদ্যালয়ৰ অধিকাংশ শিক্ষক শিক্ষয়িত্ৰীৰ মাজত এক বিৰূপ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে উল্লেখনীয় যে উচ্চতৰ মাধ্যমিকৰ দ্বিতীয় বৰ্ষৰ ছাত্ৰ ছাত্ৰীসকলৰ চূড়ান্ত বৰ্ষৰ পৰীক্ষাসমূহ আৰম্ভ হ'ব আৰু মেট্ৰিক ফাইনেলৰ পৰীক্ষাসমূহ আৰম্ভ হ'ব অহা বৰ্ষৰ ইয়াত অহা বৰ্ষৰ বুলি এইবুলি কোৱা হৈছে যে 2022 বৰ্ষৰ সেইবাবে অহা বৰ্ষৰ ফেব্ৰুৱাৰী আৰু মাৰ্চ মাহৰ ভিতৰতে ইয়াত কৈছে যে যিসকল ছাত্ৰ ছাত্ৰীয়ে মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকৰ দ্বিতীয় বৰ্ষৰ ফাইনেল পৰীক্ষা দিব সেইসকল ছাত্ৰ ছাত্ৰীয়ে ফাইনেল পৰীক্ষা অহা বৰ্ষৰ অৰ্থাৎ 2022 বৰ্ষৰ ফেব্ৰুৱাৰী আৰু মাৰ্চৰ ভিতৰতে অনুষ্ঠিত হ'ব বুলি জনাইছে আৰু এটা প্ৰাক চূড়ান্ত পৰীক্ষাৰ সন্দৰ্ভত এটা নটিচ প্ৰকাশ কৰিছিল সেই নটিচটোৰ তলে ফলে এইট বুলি উল্লেখ কৰিছে আৰু যিসকল ছাত্ৰ ছাত্ৰীয়ে প্ৰি মেট্ৰিকত ফেইল কৰিব মেট্ৰিক পৰীক্ষাৰ যিটো প্ৰি মেট্ৰিক আছে আৰু হাই ছেকেণ্ডেৰী ফাইনেল পৰীক্ষাৰ যিটো প্ৰি মেট্ৰিক আছে সেইসকল ছাত্ৰ ছাত্ৰীয়ে আৰু ছয়মাহীয়া পৰীক্ষাত যিসকল ছাত্ৰ ছাত্ৰীয়ে ফেইল কৰিব সেইসকল ছাত্ৰ ছাত্ৰীয়ে 2022 বৰ্ষৰ মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকৰ ফাইনেল পৰীক্ষাত বহিব নোৱাৰিব বুলি স্পষ্টভাৱে কৈ দিছে আৰু যিসকল পৰীক্ষা প্ৰি মেট্ৰিকত ফেইল কৰিব আৰু প্ৰি মেট্ৰিক পৰীক্ষা কেইদিনমান বাকী আছে সেইসকল ছাত্ৰ ছাত্ৰীসকলে যাতে তোমালোকে প্ৰি মেট্ৰিকত ভালকৈ পঢ়া আৰু ছাত্ৰ ছাত্ৰীসকলে সকলো উত্তীৰ্ণ হ'ব পাৰা আৰু সকলোৱে ছাত্ৰ ছাত্ৰীয়ে যাতে মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকৰ দ্বিতীয় বৰ্ষৰ ফাইনেল পৰীক্ষাত বহিব পৰা ইয়ালৈ কামনা কৰিলোঁ।